Hey guys, welcome to Education for You. So guys, আপোনালোকক সোধা হৈছিল যে আপোনালোকক NCERT বুকছৰ ডিছকাশ্যনছ লাগে নে নাই মিনছ ফ্ৰম ক্লাছ 6 টু ক্লাছ 12 আমি NCERT বুকছ যিবোৰ আছে ছায়েন্স ছ'চিয়েল ছায়েন্স মেইনলি ছ'চিয়েলখিনি কাৰণ ছ'চিয়েলখিনি বেছি ইম্পৰ্টেণ্ট হয় ছ'চিয়েল আৰু লগতে ছায়েন্স মেথছ আমি আগবঢ়াম বুলি আপোনালোকক কৈছিলোঁ এতিয়া বহুতে আপোনালোকৰ ৰেছপণ্ড কৰিছে যে আপোনালোক লাগে চ' 100% or 98% লাগে বুলি কৈছে আৰু যাৰ কাৰণে আমি ভাবিছোঁ কি এই কোৰ্চবোৰ প্ৰিপেয়াৰ কৰাটো বহুত বেছি জৰুৰী কাৰণ কি NCERT বুকছবোৰৰ পৰাই কুৱেশ্যনছবোৰ মেইনলি ফৰ্ম হয় চ' যদি আপোনালোকৰ বেছিকখিনি ঠিক থাকে বেছিক যিখিনি NCERT যিখিনি বুকছ আছে সেইখিনি 6ৰ পৰা 12লৈকে যদি আপোনালোকৰ পূৰা সম্পূৰ্ণৰূপে ক্লিয়াৰ থাকে ডেফিনেটলি আপোনালোকৰ ভাল এটা নলেজ এটা হ'ব for preparing any kind of exam. Okay, so and this can also be followed by those students who are studying in this particular class like konoba jodi class 6 ot porha student e sai ase teolukor karone etu bahut beshi helpful hobo and they can also learn from these courses. Okay, so this is our first attempt or first effort to make this course. I hope আপোনালোকে এই যেটো আমাৰ প্ৰসেস এই প্ৰসেসটো ভাল পাব এতিয়া বেছি দেৰি নকৰো আৰু স্টাৰ্ট কৰো আৰু আজি মই লৈছো ক্লাছ 6ৰ হিষ্ট্ৰী বুক লৈছো ওকে ক্লাছ 6ৰ হিষ্ট্ৰী আৰু লেসন নম্বৰ 1 ক্লাছ 6 হিষ্ট্ৰী লেসন নম্বৰ 1 লৈছো আৰু আমি স্টাৰ্ট কৰিম এতিয়া চেপ্টাৰৰ নাম হৈছে what where how and when. Okay, chapter 1 or পৰা আমি যাম what where how and when. এতিয়া এই চেপ্টাৰটোত আমি কেনেকে কোট কেতিয়া কি হে সকলোবিলাক মানে আমাৰ হিষ্ট্ৰীত কেনেকে কি কোট কেতিয়া কি হৈছিল হে সকলোবিলাক প্ৰশ্নৰ উত্তৰ ইয়াত আমি বিচাৰিবলৈ চেষ্টা কৰিম ওকে সো ইয়াতে প্ৰথমে দিছে এগৰাকী ছোৱালীৰ বিষয়ে ৰাশিদা's question তাইৰ মনত এটা কোৱেশ্চন আহিছে ৰাশিদা sat reading the newspaper তাই নিউজপেপাৰ পঢ়ি আছিল আৰু তাই suddenly হেডলাইন এটাত কি হ'ল তাইৰ এটা স্মল হেডলাইনত চকু গল যে 100 years ago তে 100 years ago বুলি কওঁতে তাই অকমান ভাবিবলৈ বাধ্য হ'ল 1000 বছৰ 100 বছৰ আগৰ ঘটনা ওকে 100 বছৰ আগৰ ঘটনাটো কেনেকে মানুহে জানিব পাৰে সেই প্ৰশ্নটো এই ছোৱালীজনীৰ মানে ব্ৰেইনত এটো ষ্টিক কৰি দিলে ওকে এতিয়া এই কোৱেশ্চনটো এনসাৰ অকল তাইৰে নহয় আমাৰ সকলোৰে মনত হ'ব পাৰে যে 1000 বছৰ বা 100 বছৰ আগৰ কথা মানুহে কেনেকে জানিব পাৰে এতিয়া আমি চাম ইয়াতে দিয়া আছে কেনেকে কি হৈছে finding out what happened আমি যত যোনখন পৃথিৱীত বাস কৰি আছো বা আমি যোনখন দেশত বাস কৰি আছো আৰম্ভণিতেনো এই দেশখনত কি হৈছিল সেই বিষয়ে আমি ইয়াত এই পাঠটোত পঢ়িবলৈ পাওঁ ওকে ইয়াতে দিছে কি yesterday you could listen to the radio watch television read a newspaper তো যোৱাকালি আপুনি কি কৰিছিল যোৱাকালি আপুনি নিশ্চয় গান শুনিছিল ৰেডিঅ'ত বা কিবা নিউজ পঢ়িছিল বা কিবা পঢ়িছিল বা কিবা এটা কাম কৰিছিল যোৱা বছৰ আপুনি কি কৰিছিল যদি আপুনি কোনোবা খুদে যে যোৱা বছৰটো আপোনাৰ কেনেকৈ গ'ল আপুনি যদি খুদে তেতিয়া হলে তেওঁ গুটেখিনি সম্পূৰ্ণৰূপে ক'ব নোৱাৰিলেও এটলিষ্ট কিবা এটা আভাস আপোনাক দিব পাৰিব যে তেওঁ কি কৰিছিল কিন্তু লং এগো যেতিয়া কয় ওকে তেতিয়া কি কেনেকৈ তেওঁ প্ৰশ্নটোৰ উত্তৰ কৰিব সো লেট আছ সি ইয়াতে চেপ্টাৰটোত এইটোৱে কৈছে লেট আছ সি হাউ ইট কেন বি ডান লং এগো বহু বছৰ আগতে কি হৈছিল সেই কথাটো আমি কেনেকৈ গম পাম ওকে ইয়াত দিয়া আছে যে what can we know about the past এতিয়া আমি অতীতৰ বিষয়ে কি জানিব পাৰো আমাৰ যেটো past okay long ago কি হৈছিল হেতু কেনেকৈ জানিব পাৰো so there are several things we can find out what people ate the kinds of clothes they wore the houses in which they lived we can find out about the lives of hunters herders farmers rulers merchants priests craft persons artisans musicians and scientists so ইয়াত দিয়া আছে যে আমি মানুহে কি খাইছিল কি পিন্ধিছিল তেওঁলোকে কেনেকৈ বসবাস কৰিছিল মানুহৰ জীৱনবোৰ কেনেকুৱা আছিল ফাৰ্মাৰৰ লাইফ কেনেকুৱা আছিল হান্টাৰ্স বিলাকৰ লাইফ কেনেকুৱা আছিল হাৰ্ডাৰ্সৰ লাইফ কেনেকুৱা আছিল ৰুলাৰ্সৰ লাইফ কেনেকুৱা আছিল ডিফাৰেন্ট মাৰ্চেন্টস ট্ৰেডত মানে বেপাৰ বাণিজ্য কৰা মানুহবোৰৰ লাইফবোৰ কেনেকুৱা আছে সেই সকলোবোৰ আমি কি কৰিব পাৰো জানিব পাৰো বহু বছৰ আগতে কেনেকৈ তেওঁলোকে জিয়াই থাকিছিল ওকে আৰু তেওঁলোকে কি খেল খেলিছিল কি খাইছিল তেওঁলোকে কি গান গাইছিল কি ষ্টৰী কৈছিল সেই সব আমি জানিব পাৰো
ওকে সেইটো জানিব পাৰোঁ আমি হিষ্ট্ৰীৰ পৰা ওকে আমাৰ যিটো পাষ্ট আমাৰ অতীতৰ পৰা আমি জানিব পাৰোঁ সেইটো এতিয়া ইয়াতে দিয়া আছে যে where did people live মানুহবোৰ কেনেকৈ থাকিছিল এতিয়া যদি এই মানুহবোৰৰ কথা আমি জানিব খোজো তেতিয়া আমি জানিব লাগিব যে তেওঁলোকে কেনেকৈ বা ক'ত থাকিছিল প্ৰথমত জানিব লাগিব যে তেওঁলোকে কোন কোন জাগাত থাকিছিল ওকে So, ইয়াত দিয়া আছে যে people have lived along the banks of this river for কোন ৰিভাৰৰ কথা কৈছে ইয়াতে ৰিভাৰ নৰ্মদা মেপ এখন আছে মই দেখাই দিম আপোনালোকক live along the river for several 100,000 years তো নদীৰ পাৰত মানুহে হাজাৰ হাজাৰ বছৰ আগতে বসবাস কৰিছিল মেইনলি নদীৰ পাৰত কিয় তেওঁলোকে বাস কৰিছিল কাৰণ নদীৰ পাৰত বাস কৰাৰ মেইন কাৰণটো হৈছে যে নদীৰ ওচৰত তেওঁলোকে কি ইজিলি পানী ৱাটাৰটো আমাৰ বেছিক নিডছ হয় তো ৱাটাৰ ইজ ইজিলি এভেইলেবল তাৰপিছত তেওঁলোকে পানী পাইছিলে আৰু নদীৰ পাৰত যিবোৰ জাগা আছিল যিবোৰ ঠাই আছিল সেই ঠাইবোৰ খেতি বাতি কৰিবলৈ খুব বেছি কি আছিল ভাল আছিল আৰু অতি সোনকালে সেইবোৰ গ্ৰ' কৰে আৰু দ্যাট ইজ এনাদাৰ ৰিজন ৱাই পিপল লিভ দেয়াৰ ওকে চ' সেই কাৰণে তেওঁলোকে মেইনলি ফাৰ্ষ্ট মানুহে কি কৰিছিলে বেংকছ অফ দ্য ৰিভাৰ নদীৰ পাৰত বসবাস কৰিব ষ্টাৰ্ট কৰিছিলে আৰু মেইনলি ৰিভাৰ নৰ্মদা এইটো ৰিভাৰৰ ওচৰত থাকিছিলে দেন চাম অফ দ্য আৰ্লিয়েষ্ট পিপল হু লিভড হিয়াৰ ৱেৰ স্কিল্ড গেডাৰাৰ্ছ আৰু সেই আৰ্লি মানে অতীত কালত যিবোৰ আৰ্লি এণ্ড এনচিয়েণ্ট টাইমত আৰ্লিয়েষ্ট যিবিলাক পিপল আছে আৰ্লি মেন যিবোৰ আছিলে তেওঁলোক বহুত বেছি স্কিল গেডাৰাৰ আছিল ডেট ইজ পিপল হু গেডাৰ্ড ফুড গেডাৰাৰ্ছ মিন যিবোৰ মানুহে তেওঁলোকৰ খাদ্য গেডাৰ কৰে তেওঁলোক খুব বেছি পাৰ্গত আছিল কাৰণ তেওঁলোকে জানিছিল কেনেকৈ ফুড কালেক্ট কৰিব লাগে অ'কে আৰু তেওঁলোকে এনিমেল হাণ্ট কৰিছিলে তাৰপিছত ঘূৰি ফুৰিছিলে গোটেই জাগাবোৰ ঘূৰি ফুৰি তেওঁলোকে কি কৰিছিলে ফুড কালেক্ট কৰিছিলে আৰু তেওঁলোকে নিজে খোৱাৰ লগতে তেওঁলোকৰ যিবোৰ তেওঁলোকে গ্ৰুপত এজ এ গ্ৰুপ তেওঁলোকে ঘূৰি ফুৰিছিলে ফুড বিচাৰি সেই গ্ৰুপৰ মানুহখিনিকো তেওঁলোকে খুৱাইছিলে অ'কে এতিয়া নাও ফাইণ্ড দ্য সুলেমান এণ্ড কিৰ্থৰ হিলছ টু দ্য নৰ্থ ৱেষ্ট ইয়াতে আপোনাৰ সুলেমান আৰু কিৰ্থৰ হিলছ তো এইটো হৈছে সুলেমান আৰু এইটো কিৰ্থৰ হিলছ তো ইয়াতে কি কৈছে যে some of the areas where women and men first began to grow crops such as wheat and barley about 8,000 years ago are located here so 8,000 বছৰ আগতে এই সুলেমান আৰু কিৰ্থৰ হিলছৰ ওচৰতে মানুহে কি কৰিছিলে হুইট আৰু বাৰ্লিৰ খেতি কৰিছিলে অ'কে ইনিচিয়েলি হুইট এণ্ড বাৰ্লিৰ খেতি কৰিছিলে কিৰ্থৰ আৰু সুলেমান হিলছৰ ওচৰত আৰু ইয়াতে মানুহে কি কৰিছিল অলছ' বিগেন ৰিয়েৰিং এনিমেলছ তেওঁলোকে এনিমেলছো পুহিছিলে ইয়াতে এনে পোহপালন দিছিলে লাইক শ্বিপ গোট এণ্ড কেটেল এই তিনিটা বস্তু তেওঁলোকে কি কৰিছিল এনিমেলছ ৰিয়েৰ কৰিছিলে আৰু তেওঁলোকে ভিলেজ বনাই তাত বসবাস কৰিছিলে okay then there are some other areas where people live like the other areas where agriculture developed so অকল সুলেমান এণ্ড কিৰ্থৰ হিলছৰ পাৰতেই নহয় আৰু কিছুমান আনাদাৰ জাগা আছে যিবোৰতো এগ্ৰিকালচাৰ ডেভেলপ কৰিছে so the places where rice was first grown are to the north of the Vindhyas এতিয়া Vindhyas চাবলৈ গ'লে আমি ইয়াতে পাম Vindhya এইটো ওকে ভিন্ধ্যাজৰ নৰ্থত এইফালে কি হৈছিলে ৰাইচ মানে ফাৰ্ষ্ট গ্ৰ' হৈছিলে চ' ইয়াত হৈছিলে আপোনাৰ হুইট এণ্ড বাৰ্লি আৰু এই অঞ্চলৰ নৰ্থত আপোনাৰ ৰাইচ গ্ৰ' হৈছিলে ইনিচিয়েলি তাৰপিছত কি দিছে যে ট্ৰেচ দ্য ৰিভাৰ ইণ্ডাছ এণ্ড ইটছ ট্ৰিবিউটৰিজ চ' ট্ৰিবিউটৰি বুলি ক'লে কি হয় ট্ৰিবিউটৰিজ আৰ স্মল ৰিভাৰ্ছ ডেট ফ্ল' ইন টু আ লাৰ্জ ৰিভাৰ তো ডাঙৰ ৰিভাৰ এটালৈকে যেতিয়া সৰু ৰিভাৰবোৰ ফ্ল' কৰি যায় তেতিয়া সেইবোৰক ট্ৰিবিউটৰিজ বুলি কোৱা হয় অ'কে চ' ইয়াতে ইণ্ডাছ ৰিভাৰ so this is the Indus river আৰু ইয়াৰে tributaries এইবোৰ সৰু tributaries সতলেজ ৰাভি চেনাব ঝেলেম এই সব tributaries হয় of Indus river so about 4,700 years ago some of the earliest cities flourished on the bank of these rivers এই যে ৰিভাৰৰ কথা ক'লো Indus river আৰু ইয়াৰ ওচৰৰ যিবোৰ tributaries আছিল so 4,700 years ago ইয়াতে কি কৰিছিলে ইয়াত 47 years ago ইয়াতে কি কৰিছিলে কিছুমান city flourish হৈছিলে
লাইক ইণ্ডাছ ভেলী চিভিলাইজেশ্যনৰ কথা যে আমি পঢ়ি থাকোঁ, ইণ্ডাছ ভেলী চিভিলাইজেশ্যনটো এই জেগাখিনিতে কি হৈছিলে গ্ৰ' কৰিছিলে এণ্ড দ্য চিটিজ ফ্লৰিছ অন দিছ ৰিভাৰ লেটাৰ এবাউট 2500 years ago cities developed on the banks of the river Ganga and its tributaries and along the sea coast. So এই 4700 years ago মিনছ একদম আগতে ইণ্ডাছ ৰিভাৰৰ ওচৰৰ পাজৰে কি হৈছিলে চিভিলাইজেশ্যন গ্ৰ' কৰিছিল ৰেপিডলি পিছলৈ আকৌ গংগা আৰু ইয়াৰ ট্ৰিবিউটেৰিজবোৰৰ আশে পাশেও কি হৈ গ'ল চিভিলাইজেশ্যন গ্ৰ' কৰিবলৈ ষ্টাৰ্ট কৰিলে চ' এনেকুৱাকৈ মানে আমাৰ কি হৈছিল মানুহৰ বসবাস বিভিন্ন জাগাত ষ্টাৰ্ট হৈছিলে নিয়াৰ দ্য বেংক অফ দিছ ইম্পৰ্টেণ্ট ৰিভাৰ্ছ দেন locate Ganga. So Ganga ami dekhalo and its tributaries and its tributary called as Sons. In ancient times, the area along these rivers to the south of the Ganga was known as Magadha. Its rulers were very powerful and set up a large kingdom. So কি কৈছে গংগা আৰু গংগা নদীৰ ট্ৰিবিউটাৰী ছানৰ কথা কৈছে দিছ ইজ দ্য গংগা ৰিভাৰ এণ্ড ইটছ ট্ৰিবিউটাৰী ছান অ'কে দিছ ইজ দ্য ছান ৰিভাৰ চ' এই এৰিয়াতে কি মগধ ৰাজ্য গঢ় লৈ উঠিছিল অ'কে গংগা এণ্ড ইটছ ট্ৰিবিউটাৰীজ নিয়াৰ দ্য ছান ৰিভাৰ গংগা আৰু ইয়াৰ পাৰতে মগধ ৰাজ্য গঢ় লৈ উঠিছিল আৰু দিছ ইজ দ্য ওৱান অফ দ্য মষ্ট পাৱাৰফুল কিংডম ডেট ডেভেলপড ইন আৱাৰ কাণ্ট্ৰি অ'কে দেন কি হৈ গ'ল পিছলৈ থ্ৰু আউট পিপল ট্ৰেভেল ফ্ৰম ওৱান পাৰ্ট টু দ্য অফ দ্য ছাবকণ্টিনেণ্ট টু এনাডাৰ চ' অকল এটা জেগাতে মানুহ থিতাপি নাথাকি এটা ফালৰ পৰা আন এটা ফাললৈ মানুহবোৰ অহা যোৱা কৰিবলৈ ধৰিলে অকল প্লেইন এৰিয়াতে নহয় হিলছত থাকিবলৈ ল'লে ডেজাৰ্টত থাকিবলৈ ল'লে চ' এনেকুৱাকৈ গোটেই কাণ্ট্ৰিখনতে কি হৈ গ'ল স্প্ৰেড হৈ গ'ল অ'কে আৰু মানুহে ইন চাৰ্চ অফ লাইভলিহুড কাম বিচাৰিয়ে হওক বা খাদ্য বিচাৰিয়ে হওক তেওঁলোকে এঠাইৰ পৰা আন ঠাইলৈ কি কৰিলে ট্ৰেভেল কৰিলে ইউজিং কেৰাভানছ অৰ শ্বিপ ইউজ কৰিলে আৰু এঠাইৰ পৰা আন ঠাইলৈ তেওঁলোকে প্ৰডিউচ কৰা গুডছবোৰ ট্ৰেড কৰিবৰ কাৰণেও তেওঁলোকে এঠাইৰ পৰা আন ঠাইলৈ অহা যোৱা কৰিলে আৰু যিবোৰ সেই সময়ত ৰিলিজিয়াছ কিছুমান টিচাৰ্ছ গ্ৰ' কৰি উঠিছিলে আৰু তেওঁলোকে কি কৰিলে এটা ভিলেজৰ পৰা আন এটা ভিলেজলৈ বা এটা টাউনৰ পৰা আন এটা টাউনলৈকে তেওঁলোক অহা যোৱা কৰিলে অ'কে আৰু মানুহৰ লাইফটো মানে এটা ফুল অফ এডভেঞ্চাৰাছ লাইফ গ্ৰ' হ'বলৈ ধৰিলে যেতিয়াই চিটিজবোৰ ডেভেলপ হ'ল ট্ৰেড এণ্ড কমাৰ্চ যেতিয়া ষ্টাৰ্ট হ'ল তাৰপিছত মানুহে যেতিয়া নলেজ গেইন কৰিলে চ' মানুহৰ যিটো লাইফটো অকণমান এডভেঞ্চাৰাছ অলপ হেপেনিং হ'বলৈ ষ্টাৰ্ট কৰিলে okay then next আমাৰ আছে যে why do people travel nowadays okay hills mountains and seas from the natural frontiers of the subcontinent while it is difficult to cross these frontiers those who wanted could and did the scale mountains and cross the seas people from across the frontiers also come to the subcontinent and settle here এতিয়া hills mountains বা seas পাহাৰ পৰ্বত আৰু সাগৰ বগায়ো মানুহ কি হৈছে এঠাইৰ পৰা আন এঠাইলৈ আহিছে ইউজিং শিপছ এণ্ড অল আৰু তেওঁলোকে নিজৰ বহুত কষ্ট কৰি কি কৰিছে এইবোৰ পাৰ কৰিছে আৰু ইনফেক্ট মানুহে তাত ছেটেলো হৈছে দেন আপোনাক দিছে যে ইয়াতে দিছ মুভমেণ্টছ অফ পিপল এণ্ড ৰিচ আৱাৰ কালচাৰেল ট্ৰেডিশ্যন পিপল হেভ শ্বেয়াৰ নিউ ৱেজ অফ কাৰ্ভিং ষ্ট'ন কম্প'জিং মিউজিক এণ্ড ইভেন কুকিং ফুড অভাৰ ছেভেৰেল হাণ্ড্ৰেডছ অফ ইয়াৰ্ছ আৰু এনেকুৱাকৈ মানুহে বহুত দূৰ দূৰণিৰ পৰা পাহাৰ বগাই পৰ্বত বগাই সাগৰ বগাই তেওঁলোকে আহি কি কৰিছে তেওঁলোকে ছেটেল হৈছে আৰু তেওঁ নিজৰ লগত অকল আহাই নহয় তেওঁলোকে নিজৰ লগতে বহুত ফুড মিউজিক কালচাৰ ড্ৰেছ সকলোবোৰ তেওঁলোকে কি কৰিছে ছেভেৰেল হাণ্ড্ৰেড অফ ইয়াৰ্ছ বছৰ ধৰি তেওঁলোকে নিজৰ লগত আনি আছে আৰু আমাৰ কাণ্ট্ৰিখনৰ কি কৰিছে যিটো কালচাৰ আছে সেই কালচাৰ বা হেৰিটেজটো ডেভেলপ কৰি আছে অ'কে তাৰপিছত আমাৰ কাণ্ট্ৰিখনৰ নাম এই যে ইণ্ডিয়া আৰু ভাৰত বুলি কয় এই ইণ্ডিয়া আৰু ভাৰতৰ এই দুটা ক'ৰ পৰা কেনেকৈ উৎপত্তি হৈছে এইটো চাওঁ আমি চ' দ্য ৱৰ্ড ইণ্ডিয়া কামছ ফ্ৰম দ্য ইণ্ডাছ ত' ইণ্ডাছ নামৰ ৱৰ্ডটোৰ পৰা ইণ্ডিয়া ৱৰ্ডটো আহে আৰু ইণ্ডাছৰ মিনিং হৈছে সিন্ধু ইন সংস্কৃত অ'কে সংস্কৃতত ইণ্ডাছক সিন্ধু বুলি কয় দেন Iranians and Greeks who came through the northwest about 2500 years ago were familiar with the Indus, called it the Hindus or Indos, and the land to the east of the rivers was called India. Okay, যেতিয়া Iranians bir aru Greeks bure ki kore amar India
প্ৰৱেশ কৰে 2500 বছৰ আগতে তেওঁলোকে আমাৰ যেটো ইন্দাস ৰিভাৰ আছিল হেইটো ফ্যামিলিয়াৰ তেওঁলোকে গম পাইছিলে আৰু হেইটো তেওঁলোকে ইন্দাস ক'ব নোৱাৰি হিন্দুজ অৰ ইন্দোজ বুলি কৈছিলে আৰু লাহে লাহে কি হল ইষ্ট অফ দা ৰিভাৰটোৰ ইষ্টৰ জেগাখিনি কি বুলি ক'বলৈ ধৰিলে তেওঁলোকে ইণ্ডিয়া বুলি ক'বলৈ ধৰিলে আৰু তেনেকৈ ইণ্ডিয়া নামটোৰ উৎপত্তি হৈছিল তাৰপিছত ভাৰত নামটো কেনেকৈ হ'ল দ্য নেম ভাৰত was used for a group of people who lived in the north west তো আমাৰ কান্ট্ৰি নৰ্থ ৱেষ্টৰ ফালে থকা মানুহখিনি ভাৰতা বুলি কৈছিল ওকে ভাৰত বুলি কৈছিল এণ্ড হু আৰ মেনশ্যন ইন দ্য ঋগ বেদ আৰু সেইবোৰক ঋগ বেদতো উল্লেখ আছে আৰু তেনেকেই ভাৰত নামটো আমাৰ কান্ট্ৰিত হৈ গ'ল সো এনেকুৱাকে কান্ট্ৰিখনৰ নাম নেম অফ দ্য লেণ্ড ভাৰত অৰ ইণ্ডিয়া হৈ গ'ল ফ্ৰেণ্ডছ আই হোপ আপোনালোকে বুজি পাইছে বস্তুবোৰ মই কি বুজাব চেষ্টা কৰিছোঁ যদি বুজি পোৱা নাই প্লিজ মেনশ্যন কৰি জনাব মই অকণমান ষ্টাইলটো বুজোৱাৰ চেঞ্জ কৰিব ট্ৰাই কৰিম আৰু যদি বুজি পাইছে প্লিজ মেনশ্যন কৰি জনাই দিব আৰু সো ফাইণ্ডিং এবাউট দ্য পাষ্ট এতিয়া পাষ্টৰ বিষয়ে কেনেকৈ আমি গম পালোঁ এতিয়া সেভাৰেল ৱেজ আছে ফাইণ্ড কৰাৰ তাৰে এটা ৱে হৈছে আপোনাৰ মেনুস্ক্ৰিপ্টছ ওকে মেনুস্ক্ৰিপ্টছবিলাক কি হয় দে আৰ ৰিটেন বাই হেণ্ড আৰু সেইকাৰণে এইবিলাকো মেনুস্ক্ৰিপ্টছ বুলি কোৱা হয় কাৰণ যিটো মেনু ৱৰ্ড এইটো এটা লেটিন ৱৰ্ড হয় আৰু ইয়াৰ মিনিং হৈছে হেণ্ড হাত তো হাতেৰে লিখা যিবোৰ স্ক্ৰিপ্ট আছিল অসমীয়াৰ এইটো হস্তলিপি বুলি কয় চাগে তো হস্তলিপি হ'ব পাৰে মই ভুলো ক'ব পাৰোঁ আপোনালোকে জনাই দিব যদি ভুল কৈছোঁ তো সেইটোক মেনুস্ক্ৰিপ্টছ বুলি কয় যিবোৰ হাতেৰে লিখে আৰু ইনিচিয়েলি তেওঁলোকে পাম লিফত লিখিছিলে ওকে পাম লিফত লিখিছিলে আৰু নহ'লে বা তেওঁলোকে কি কৰিছিলে প্ৰিপেয়াৰ কৰি লৈছিলে বাৰ্ক অফ আ ট্ৰী ন'ন এজ দ্য বিৰ্চ which grows in the Himalayas তো তেওঁলোকে গছৰ ছালতো তেওঁলোকে কি কৰিছিলে লিখিছিলে নহলে বা পাম লিফতো লিখিছিলে সেই মেনুস্ক্ৰিপ্টছবোৰ আৰু এনেকৈ সেই মেনুস্ক্ৰিপ্টছবিলাকৰ পৰা আমি পাষ্টৰ বিষয়ে বহুত কথা জানিব পাৰিছোঁ ওকে কিন্তু কি হ'ল বহু বছৰ পিছত এইবোৰ কি হ'ল ইটেন বাই ইনচেক্টে খালে বা ডিষ্ট্ৰয় হৈ গ'ল কাৰণ ইমান বছৰ পুৰণি বস্তু আৰু ইমান ভালকৈ কেনেকৈ থাকিব পাৰে সো তথাপিও কিছুমান আছে প্ৰিজাৰ্ভ হয় টেম্পলছবিলাকত মনেষ্ট্ৰিজবিলাকত আৰু যাৰ পৰা আমি পাষ্টৰ বিষয়ে বহুত জানিব পাৰোঁ আৰু এই মেনুস্ক্ৰিপ্টছবিলাকত বহুত কথাই লিখা আছে লাইক ৰিলিজিয়াছ বিলিভছ লিখা আছে লাইফছ অফ দ্য কিংছ লিখা আছে মেডিচিন এণ্ড ছায়েন্সৰ বিষয়ে লিখা আছে এপিক্স আছে পয়েমছ আছে প্লেজ আছে আৰু মেইনলি সেইবোৰ সংস্কৃতত লিখা আছে আৰু কিছুমান প্ৰাকৃতত লিখা আছে লাইক লেংগুৱেজেছ অৰ্ডিনাৰী পিপলে যিবিলাক ইউজ কৰিছিল সেইটো প্ৰাকৃত বুলি কয় এণ্ড তামিল লেংগুৱেজতো বহুতবিলাক মেনুস্ক্ৰিপ্টছ পোৱা গৈছে তো মেনুস্ক্ৰিপ্টছৰ বাহিৰে আন এটা বস্তু হৈছে ইনস্ক্ৰিপশ্যনছ তো ইনস্ক্ৰিপশ্যনছ কি হয় দিজ আৰ ৰাইটিংছ অন ৰিলেটিভলি হাৰ্ড ছাৰ্ফেচেছ ছাচ এ ষ্ট'ন অৰ মেটেল তো যদি ষ্ট'ন অৰ মেটেলত যিটো হাৰ্ড ছাবষ্টেঞ্চত যিটো ৰাইটিং তেওঁলোকে ষ্ট'নত বা মেটেলত যিটো কাৰ্ভ কৰি কাটি লিখিছিলে সেইটোক ইনস্ক্ৰিপশ্যন বুলি কোৱা হয় আৰু কিংছ গড দেয়াৰ অৰ্ডাৰ্ছ ইনস্ক্ৰাইব চ' ডেট পিপল কুড চি আৰু কিংছ ৰজাবিলাকে কি কৰিছিল অৰ্ডাৰ কৰাই তেওঁলোকক আদেশ কৰিছিল মানুহবিলাকক লিখিবৰ কাৰণে সেইবোৰত যাতে মানুহে তেওঁলোকৰ বিষয়ে জানে পঢ়ে আৰু তেওঁলোকক কি কৰে ৰেছপেক্ট কৰে অবে কৰে আৰু সেইবোৰকে ইনস্ক্ৰিপশ্যন বুলি কোৱা হয় আৰু তেওঁলোকে ইনস্ক্ৰিপশ্যনবোৰত মেন এণ্ড ৱমেন ৰেকৰ্ডেড হোৱাট দে ডিড অ'কে কিং এণ্ড কুইনছৰো তেওঁলোকে কি কৰিছিল তেওঁলোকৰ লাইফবোৰ সকলোবোৰ ইয়াতে ডেপিক্ট কৰিছিল ধুনীয়াকৈ সো এইটো হৈছে আমি এটা সোৰ্স আৰু লাইক মেনুস্ক্ৰিপ্টছ এণ্ড ইনস্ক্ৰিপশ্যন কিছুমান সোৰ্স যিবোৰৰ পৰা আমি পাষ্টৰ বিষয়ে জানিব পাৰোঁ তাৰপিছত আকৌ কৈছে যে দেয়াৰ ৱেৰ মেনি আদাৰ থিংছ ডেট ৱেৰ মেড এণ্ড ইউজ ইন দ্য পাষ্টত আকৌ কিছুমান ইউজ কৰিছে দ'জ হু ষ্টাডি দিজ অবজেক্টছ আৰ কল আৰ্কিঅ'লজিষ্ট এতিয়া আৰ্কিঅ'লজিষ্ট কোন হয় যিবোৰে পাষ্টৰ বিষয়ে অধ্যয়ন কৰে অ'কে পাষ্টৰ বিষয়ে অধ্যয়ন কৰে হিষ্ট্ৰীৰ বিষয়ে অধ্যয়ন কৰে চ' এইবোৰ মেনুস্ক্ৰিপ্টছ ইনস্ক্ৰিপশ্যনছ ফৰ্টছ টম্বছ এই চব ইউজ কৰে তেওঁলোকে যেতিয়া পাষ্টৰ বিষয়ে অধ্যয়ন কৰে তেওঁলোকক আৰ্কিঅ'লজিষ্ট বুলি কোৱা হয় অ'কে লাইক ৰিমেইনিং অফ দ্য বিল্ডিং ষ্ট'ন পেইণ্টিং স্কাল্পচাৰ এই চবৰ পৰা তেওঁলোকে ষ্টাডি কৰে আৰু তেওঁলোকে ট্ৰাই টু এক্সকাভেট তেওঁলোকে উলিয়াব চেষ্টা কৰে কেনেকুৱা আছিলে পাষ্টৰ বস্তুবোৰ অ'কে তাৰপিছত আপোনাৰ কি দিছে যে তেওঁলোকে আৰ্কিঅ'লজিষ্টে অকল সেইবোৰে নহয় অকল মেনুস্ক্ৰিপ্টছ ইনস্ক্ৰিপশ্যনছ অৰ ৰিমেইনিং অফ বিল্ডিংছ সেই চবেই নাচায় তেওঁলোকে অলছ' গ' ফৰ what bones of animals birds and fish কাৰণ তেওঁলোকে তাৰ পৰাই কি গম পাব পাৰে যে পিপল মানুহে কি খাইছিলে ওকে প্লান্ট ৰিমেইন সাৰ্ভাইভ ফৰ মোৰ ৰেয়াৰলি ইট সিডছ অফ গ্ৰেইন অৰ পিচেছ অফ উড হেভ বিন বাৰ্ড দে সাৰ্ভাইভ ইন চেয়াৰ্ড ফৰ্ম চ' তেওঁলোকে এই চব bones seeds এই চবৰ পৰাও কি কৰে ষ্টাডি কৰিব চেষ্টা কৰে
Then historians, that is scholars who study the past, often use the word source to refer the information found in the manuscript. So historians কোন হয় যিবোৰ study কৰে pastor বিষয়ে, scholars who study about the past, they are known as historians. So তেওঁলোকে source word to কি কৰিছিলে information যিবোৰ আমি যৰ পৰা পাওঁ like manuscripts, inscriptions, archaeology, এই সবক কি তেওঁলোকে কৈছিল source বুলি কৈছিল. Okay, these are important source of learning about the past. Okay, তাৰপিছত এতিয়া আকৌ জানিবলগীয়া কথা ইয়াতে আপোনাৰ ডেটছৰ বিষয় আছে. So if you somebody ask you the date, probably you would mention the day, month and a year. Suppose 2000 and something. So এইটো আমাৰ নতুন কি বছৰ স্টাৰ্ট হৈছে 2019. Okay, so 2019 এনেকৈ কম যদি কোনোবাই কি বছৰ চলি আছে এইটো কোনটো ইয়াৰ হয় তো 2019 বুলি কম. So these were counted from the date generally assigned to the birth of Jesus Christ, the founder of Christianity. So Jesus Christৰ বাৰ্থৰ পৰা এই কাউন্টিংটো ষ্টাৰ্ট হৈছে. তো তেওঁ জন্মৰ আগৰ যিবোৰ বছৰ আছিল সেইবোৰত BC লিখা হয়. Okay, before Christ, before the birth of Christ. আৰু ইয়াৰবোৰ কি কৰা হয় counted backward count কৰা হয়. আৰু BC ৰে কি কৰা হয় এইটো বুজোৱা হয়. Before Christ, BC. Okay, so বহুত বিলাক ডেটছ আগৰ যিবোৰ আছে তেওঁৰ জন্মৰ আগৰ যিবোৰ ঘটনা ইভেন্টছ হৈছে সেইবোৰ ৰেফাৰ কৰিবৰ কাৰণে BC ইউজ কৰা হয়. আৰু তাৰ পিছৰ যিবোৰ আছে সেইবোৰ বা তেওঁৰ জন্মৰ পিছৰ যিবোৰ হয় সো সেইবোৰ ডিফাইন কৰিবৰ কাৰণে কি কৰা হয় AD ইউজ কৰা হয়. আৰু AD মিনিং হৈছে এইটো লেটিন ৱৰ্ড anno domini, meaning in the year of the Lord. Okay, that is Christ. তেওঁৰ জন্মৰ পিছৰ পৰা Christ এৰাৰ পিছৰ পৰা তেওঁ জন্মৰ পিছৰ পৰা সেইবোৰ AD লিখা হয়, anno domini. Okay, কেতিয়াবা ADৰ জাগাত CEO লিখা হয় আৰু BCৰ জাগাত BCE লিখা হয়. এইটো কনফিউজন নকৰিব যে এইটো কেতিয়াবা লিখা হয় যে BC মানে কি কৰিলো মই বিফৰ Christ, তো BCৰ জাগাত কেতিয়াবা BCEO লিখা হয়. সেম হয় দুটা, বিফৰ Christ এৰা বা বিফৰ কমন এৰা বুলিও কোৱা হয়, বিফৰ কমন এৰা. আৰু ADৰ জাগাত কি আপোনাৰ কেতিয়াবা ADৰ জাগাত কি লিখা হয় CE লিখা হয়. ওকে, CE. সো BCৰ জাগাত BCE আৰু ADৰ জাগাত CE লিখা হয়. আৰু CE মিন্স কমন এৰা জন্মৰ যীশু খ্ৰীষ্টৰ জন্মৰ পিছৰখিনিক CE অৰ AD আৰু আগৰখিনিক BC অৰ BCE লিখা হয়. ওকে, আৰু কেতিয়াবা BPO লিখা হয়, এইটো বিফৰ প্ৰেজেণ্ট সেইটো. সো এই লেসনটোত এইখিনিয়ে জানিবলগীয়া কথা আৰু খুব বেছি ইম্পৰ্টেণ্ট হয়, জানিব লগা বহুতখিনি কথাই আছে ইয়াতে. আৰু আশা কৰোঁ আপোনালোকে বুজি পালে এই সেশ্যনটো যিটো মই আজি বুজালোঁ. যদি বুজি পাইছে প্লিজ মেনশ্যন কৰি জনাব কমেণ্ট বক্সত. আৰু যদি বুজিও পোৱা নাই, কিবা যদি ভুল হৈছে মোক ক্ষমা কৰি দিব আৰু আপোনালোকে মোক জনাই দিব, মই সেই ভুলটো শুদ্ধ কৰিব চেষ্টা কৰিম. চ' আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে. আৰু যদি ভিডিঅ'টো চাই সঁচাকৈ ভাল পাইছে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব এডুকেশ্যন ফৰ ইউ. So friends, thank you and have a nice day.